হ্যালো এভরিওয়ান, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। মোৰ চ্যানেলৰ আপোনালোক আটাইকে আকৌ এবাৰ অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছো। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ বাৰীৰ কচু ঢেঁকীয়া আৰু ছবিত আলু পিটিকাৰ জুতিৰে আজি দুপৰীয়া ভাতসাজ কেনেকৈ ৰান্ধিলোঁ তাৰে এটা ভিডিঅ'। গতিকে দেৰি নকৰিবলৈ আজি ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো। আৰু ভিডিঅ'টো চোৱাৰ আগতে এটা কথা আপোনালোকক কওঁ, আপুনি যদি মোৰ চেনেলটো নতুনকৈ আহিছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়াহে মোৰ আহিবলগীয়া নতুন ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পাই থাকিব। এতিয়া মই বাৰীত গৈ আজি প্ৰয়োজনীয় বস্তুবিলাক যোগাৰ কৰি আছোঁ। এতিয়া মচুন্দৰী চিঙিলোঁ, মধুৰলেং চিঙিলোঁ, ঢেঁকীয়া চিঙিলোঁ। এতিয়া মই কেৰাহীখন পাতি মিঠাতেল গৰম হ'বলৈ দি ইয়াত মই ঢেঁকীয়া আৰু আলু দি দিছোঁ। ইয়াত মই এতিয়া প্ৰয়োজন অনুসৰি নিমখ আৰু হালধি দি দিছোঁ। আৰু আনফালে মই এটা কুকাৰত দাইলৰ লগত কচু বইল কৰিছোঁ। এয়া আমাৰ ঢেঁকীয়া আৰু আলু ভাজি ৰেডি হৈ গ'ল। এতিয়া মই এইখিনি ভালদৰে কাঢ়ি লওঁ। একেটা কেৰাহীতে মই ৰচুন কেইফুটামান থেঠেলিয়াই লৈ ইয়াত দি দিছোঁ। এতিয়া মই ইয়াত হালধি অলপ দি দিছোঁ। মই যিহেতু দাইল বইল কৰোঁতে হালধি নাই দিয়া, অকল নিমখ দিছিলোঁ, এতিয়া মই ইয়াতে দাইলখিনি তেল মাৰি লওঁ। দাইলখিনি মই উতলিবলৈ দি আনফালে এটা কেৰাহী পাতি এতিয়া মই মচুন্দৰীখিনি দি দিছোঁ। এতিয়া মই ৰচুন দুফুটা থেঠেলিয়াই দিছোঁ, লগতে এটা পকা জলকীয়া দি এইখিনি এতিয়া মই কাপোৰ মাৰি দিছোঁ। এয়া মচুন্দৰী ৰেডি হৈ গ'ল। এইখিনি এতিয়া মই ধুনীয়াকৈ পিটিকা কৰি লওঁ। তাৰ লগতে এতিয়া মই আলু পিটিকি লৈছোঁ। এতিয়া মই ইয়াত দিম কেঁচা পিঁয়াজ। এয়া কেঁচা পিঁয়াজ দিলোঁ। এতিয়া মই ইয়াত দিছোঁ সোৱাদ অনুসৰি নিমখ আৰু অলপ কেঁচা মিঠাতেল। এইখিনি এতিয়া মই ভালদৰে পিটিকি লওঁ। এয়া আমাৰ এতিয়া প্ৰথম পিটিকাটো মচুন্দৰী আৰু আলু পিটিকা ৰেডি হৈ গ'ল। এতিয়া মই দ্বিতীয়বিধ পিটিকা বনাবলৈ মধুসোলেং পাতখিনি এনেদৰে কেৰাহীত গাপত দি লৈছোঁ, ৰচুন দুফুটা আৰু জলকীয়া এটা দি। এতিয়া মোৰ মধুসোলেংখিনি ৰেডি হৈ গ'ল। এইখিনি মই এতিয়া ভালদৰে পিটিকি লৈছোঁ। এতিয়া মই ইয়াত লগতে দি দিছোঁ বইল আলু। আলুকেইটা মই আগতীয়াকৈ বইল কৰি ৰাখি থৈছিলোঁ। এইখিনি এতিয়া মই ভালদৰে পিটিকি এতিয়া কেঁচা পিঁয়াজ দিছোঁ। এতিয়া লগতে মই ইয়াত সোৱাদ অনুসৰি অকণমান কেঁচা মিঠাতেল আৰু নিমখ দি দিছোঁ সোৱাদ অনুসৰি। এয়া মোৰ দ্বিতীয়বিধ মধুসোলেঙৰ লগত আলু পিটিকা ৰেডি হৈ গ'ল। এতিয়া মই তৃতীয়বিধ পিটিকা বনাম নেফাফু আগৰ সৈতে। মই নেফাফু আগকেইটা বইল কৰি ল'লোঁ। এতিয়া এইকেইটা মিহি মিহিকৈ কাটি লৈছোঁ। এতিয়া মই দিছোঁ কেঁচা পিঁয়াজ, লগতে এটা বইল আলু। এতিয়া মই এইখিনি ভালদৰে পিটিকি লওঁ। এতিয়া মই ইয়াত কেঁচা মিঠাতেল আৰু সোৱাদ অনুসৰি নিমখ দি আকৌ ভালদৰে পিটিকি লৈছোঁ। এয়া মোৰ তৃতীয়বিধ আলু পিটিকা নেফাফু আগৰ সৈতে আলু পিটিকা ৰেডি হৈ গ'ল। এতিয়া মই চতুৰ্থবিধ পিটিকাৰ বাবে এনেদৰে গেছতে বিলাহী এটা পুৰি লৈছোঁ। বিলাহী পুৰা হৈ গ'ল। এতিয়া মই বাকলি গুচাই বিলাহীটো কাটি ল'লোঁ। এতিয়া মই কেঁচা পিঁয়াজ দিলোঁ, কেঁচা মিঠাতেল, আলু দিলোঁ, বইল আলু আৰু সোৱাদ অনুসৰি নিমখ দি এইখিনি মই এতিয়া ভালদৰে পিটিকি লওঁ। এয়া মোৰ আজি চতুৰ্থবিধ আলুৰ সৈতে বিলাহী পিটিকা ৰেডি হৈ গ'ল। পঞ্চমবিধ পিটিকাৰ বাবে মই এটা বেঙেনা পুৰি এতিয়া ভালদৰে গুচাই লৈ কাটি লৈছোঁ। এতিয়া বইল আলু দিছোঁ লগতে আৰু কেঁচা পিঁয়াজ আৰু কেঁচা জলকীয়া, সোৱাদ অনুসৰি নিমখ দিছোঁ আৰু কেঁচা মিঠাতেল দি এইখিনিতে মই ভালদৰে সানি লৈছোঁ। এয়া মোৰ বেঙেনাৰ সৈতে আলুৰ পিটিকা ৰেডি হৈ গ'ল। শেষৰ পিটিকাবিধ বনাবলৈ মই লৈছোঁ এটা বইল কণী আৰু এটা বইল আলু। এতিয়া মই ইয়াত লগতে দিছোঁ কেঁচা পিঁয়াজ। এতিয়া মই ইয়াত সোৱাদ অনুসৰি দিম নিমখ আৰু কেঁচা মিঠাতেল অকণমান দি এইখিনি মই ভালদৰে সানি লওঁ। এয়া মোৰ আজি শেষৰ বিধ অৰ্থাৎ ষষ্ঠবিধ পিটিকা ৰেডি হৈ গ'ল। এয়া আজি আমাৰ দুপৰীয়া সাঁজ ৰেডি হৈ গ'ল। আপোনালোকৰ বাৰু এতিয়া দেখি খাওঁ খাওঁ লাগিছেনে? মোৰ একেবাৰে জিভা পানী পৰি গৈছে। এতিয়া মই সোনকালে খাই লওঁ আৰু আপোনালোকে এই ৰেচিপিকেইটা ট্ৰাই কৰি চাব পাৰে। একেবাৰে চিম্পল হয়, সহজতে বনাব পাৰিব। ছবিধ আলু পিটিকাৰ ৰেচিপি আপোনালোকৰ মাজলৈ আগবঢ়ালোঁ আজি। আজি ভিডিঅ'টো ইমানেই আছিলে। যদি ভিডিঅ'টো ভাল পালে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু প্ৰথমেও কৈছোঁ এতিয়া শেষতো কওঁ, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।